তিতাবৰ নগৰখন আটকধুনীয়াকৈ গঢ়ি তোলাৰ এক প্ৰয়াস। তিতাবৰ পৌৰসভাই তিতাবৰবাসীক দিলে তিনিটাকৈ সুন্দৰ উপহাৰ। তিতাবৰ পৌৰসভাখনলৈ কেইবাগৰাকীও পৌৰপতি আহিল আৰু গ'ল, কিন্তু পূৰ্বৰ কেইজনৰ তুলনাত এইজন পৌৰপতিয়ে তিতাবৰ নগৰখনৰ উন্নয়নৰ হকে কাম কৰা ৰাইজে প্ৰত্যক্ষ কৰিছে। তিতাবৰ পৌৰপতি ৰাজীৱ দত্তই তিতাবৰ নগৰখনৰ সৰ্বাংগীন উন্নয়নৰ হকে কাম কৰি ৰাইজক চমক দিবলৈ সক্ষম হৈছে। তিতাবৰ নগৰবাসীৰ বিভিন্ন সমস্যা সমাধান কৰিবলৈ সক্ষম হৈছে পৌৰপতিগৰাকীয়ে। আজিৰ দিনটোত পৌৰসভাৰ তৰফৰ পৰা নগৰবাসীক দিলে তিনিটা সুন্দৰ উপহাৰ। এই উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে সাংসদ কামাখ্যা প্ৰসাদ তাছা। তিতাবৰ নগৰখনত 15টাকৈ জ্বলিল উচ্চ ক্ষমতা সম্পন্ন হাইমক্স লাইট। মেজিকত যাত্ৰা কৰা সকলৰ বাবে নিৰ্মাণ কৰা হ'ল এটা জিৰণি চৰা আৰু ৰাইজৰ সুবিধাৰ বাবে নিৰ্মাণ কৰি দিয়া হ'ল এটা ফেভাৰ ব্লকৰ পথ। পৌৰপতি ৰাজীৱ দত্তৰ এনে উন্নয়নমূলক কামৰ বাবে তিতাবৰীয়া ৰাইজৰ প্ৰশংসাৰ পাত্ৰ হৈ পৰিছে। তিতাবৰ পৰা সাজিদ হুছেইনৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।